बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। जोरहाटत उपस्थित NIAৰ দল লিচুবাৰীর বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিব। NIAয়ে বৃহস্পতিবাৰে সন্ধিয়া যোৰহাটৰ সেনা ছাউনীত সংঘটিত হৈছিল বিস্ফোৰণ। সেনা ছাউনীৰ পকীবেৰৰ ভিতৰ ফালে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, যি বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। বিস্ফোৰণৰ তদন্ত চলাব এতিয়া NIAয়ে। যোৰহাট আৰক্ষীৰ সহযোগত যোৰহাট আৰক্ষীৰ সৈতে এই মুহূৰ্তত NIAয়ে তদন্ত কৰিব। এই বিস্ফোৰণস্থলী এয়া হৈছে মিলিটারি স্টেশন 41 সাব এরিয়া হিসাবে পরিচিত লিচুবাড়ির এয়া মিলিটারি স্টেশন, যত বৃহস্পতিবারে সন্ধ্যা 7:20 এই বিস্ফোরণের ঘটনা সংঘটিত হয়েছিল। এই বিস্ফোরণের বর্তমান তদন্ত করব, নিরীক্ষণ করব বিস্ফোরণস্থলী NIAয়ে। আমি দেখুৱাইছো কিছু দৃশ্য পোনপটীয়া সম্প্রচারত। আমি সংযুক্ত হম আমার সাংবাদিক গৌতম বরার সঙ্গে। কিন্তু এইখানে মুহূর্তে ডাঙর খবর, NIAৰ দল ইতিমধ্যে যোরহাটত উপস্থিত হয়েছে। তিনিচুকীয়া, শিবসাগর আর যোরহাটত ধারাবাহিক বোমা বিস্ফোরণের পাছত আমি জনাই আছো, তিনিচুকীয়া, শিবসাগর আর যোরহাটত ধারাবাহিক বোমা বিস্ফোরণের পাছত আরক্ষী সঞ্চালক প্রধান জিপি সিংক চ্যালেঞ্জ দিছিল আলফা স্বাধীনে। সংবাদ মাধ্যমলৈ ক্যাপ্টেইন রুমেইল অসম স্বাক্ষরিত পত্র প্রেরণ করে জেপি সিংক প্রত্যাহ্বান জানাইছে আলফা স্বাধীনে। এয়া প্রত্যাহ্বান পত্র, এয়া বিবৃতি, সংবাদ মাধ্যমলৈ প্রেরণ করা আলফার বিবৃতি, যত রুমেইল অসমে এই বিবৃতি প্রেরণ করে আরক্ষী সঞ্চালক প্রধান জিপি সিংক চ্যালেঞ্জ করেছে। CRPFৰ নিরাপত্তারক্ষী রাখক বলে আহ্বান জানাইছে। এই পত্রযোগে এই কথা উল্লেখ করেছে ক্যাপ্টেইন রুমেইল অসমে। ডিজিপিক প্রত্যাহ্বান, দুটা শর্ত সাপেক্ষ ডিজিপিক প্রত্যাহ্বান গ্রহণ। বিটিআর সরকারের তৃতীয় বর্ষপূর্তি, বিটিআর মুরব্বী প্রমোদ বড়োর সংবাদমেল, হোটেল লিলিত প্রমোদ বড়োয়ে সংবাদমেল সম্বোধন করেছে, সরকারের খতিয়ান দাঙি ধরেছে প্রমোদ বড়োয়ে। আর বিটিআর মুরব্বী প্রমোদ বড়োর সংবাদমেলর পোনপটীয়া সম্প্রচার আমি এই মুহূর্তে আগবাইছো। মেজর এটা কিবা দাবি এনেকা রই যাওয়া নাই, আমার কাম হয়েছে আর উই আর মোর দেন হ্যাপি, কারণ 15টা সমষ্টি আমার কাউন্সিলর ভিতর আহি গল আর 15 জন MLA ইয়ার ভিতরে কিছু মন্ত্রী হব। সো তেখেত সকলে যেটা কাম করিব, কাউন্সিলও করিব, 15 জন MLAও কাম করিব, আমার ডেভেলপমেন্টও খুব ফাস্ট হব, ইয়ার কারণে উই আর হ্যাপি। সেকেন্ড পয়েন্ট আসলে আপনার এরিয়া, এই এরিয়া ইনক্লুশন আর এক্সক্লুশনের একটা তার ক্লোজ আসলে, এটা ইনক্লুশনের কাম তো হয়ে আছে, তাত 60টা ভিলেজ প্রথমতে আইডেন্টিফাই করা হয়েছে, যত নাকি মেজরিটি বড়ো বা ট্রাইবেল, সেটো কাম চলি আছে আর সেটো বাউন্ডারি কমিশনে করে আছে। তার আমি কোনো একটা কনফ্লিক্ট না হোক, অসমত যেহেতু খুব ভাল স্টেবিলিটি আহি গল আমার মুখ্যমন্ত্রী ডাঙরিয়ার নেতৃত্বত, আমি পুনের কোনবা একটা দুটা কমিউনিটির মাজত বা কোনবা কমিউনিটির মাজত মিসআন্ডারস্ট্যান্ডিং হোক সেটা বিচরা নাই, বাট এট দি সেম টাইম আওয়ার ডিমান্ড ইজ টু এড্রেস দি ইস্যুস। সেই কারণে যেহেতু এইটো ক্লোজটো ইমপ্লিমেন্ট করার কারণে আমি ভারত সরকার, অসম সরকার লগত টাইম টু টাইম কথা পাতি আছে, আর যেখিনি ভিলেজ অলরেডি নোটিফাই হল, রিমেইনিং পার্ট অফ দ্য ভিলেজ হয়তো সোনকালে নোটিফাই হব, আর মুখ্যমন্ত্রী ডাঙরিয়া ইয়াক এই কামটো অলপ স্পিডত করে আছে, কারণ এইটো একটা কমিউনিটির লং টাইম একটা কি এসপিরেশনের লগত জড়িত আছে। থার্ড পয়েন্ট আপনি যেটো কইছে, মোক কেদিনমান আগতে আরো এজন সাংবাদিকে 1-to-1 ইন্টারভিউ লোতেও খুঁজেছিল যে মই জনগোষ্ঠী বড়ো জনগোষ্ঠীর কথাটো বেশি ভাবিছো বলে কেনে, মই প্রায় 25 বছর বড়ো জাতীয় সংগঠনের আসিল,
গতিকে মোক দেখা পালে তেনেকা তেনেকা লাগিব মানুহবিলাকক। কিন্তু আগৰ 17 বছৰৰ চৰকাৰ চাওক, নোৱাখাই ফেষ্টিভেল উৰিয়াসকলৰ এইটো আমি ৰেষ্ট্ৰিক্টেড হলিডে দিছোঁ আমাৰ টাইমত। শৰণীয়া কছাৰীৰ বা গোসাঁই ফেষ্টিভেল এইটো ৰেষ্ট্ৰিক্টেড হলিডে দিছোঁ আমাৰ সময়ত, আৰু ফেষ্টিভেলটো পাতাৰ কাৰণে আমি 10 লাখ টকা দিছোঁ। তেনেকুৱাই ভাই দোষ আমাৰ গোৰ্খাসকলৰ, সকলো জনগোষ্ঠী, ৰিচেণ্টলি আমাৰ দাসাই ফেষ্টিভেল চান্তালীসকলৰ, তেনেকুৱা সকলো জনগোষ্ঠীক আমি ছাপোৰ্ট দি আছোঁ। আৰু আগৰ চৰকাৰৰ সময়ত যিটো লেংগুৱেজ টিচাৰবিলাক আছিলে তেখেতসকলক বছৰত 7,000 দিছিলে। কিন্তু যিটো নেপালী লেংগুৱেজ পঢ়াই আছে, মই সেইদিনা তেখেতসকলক 7,000ৰ পৰা উঠাই আনি 16,000 দিয়া কৰিলোঁ। আৰু আমি এতিয়া ৰিকনচিলিয়েশ্যন কৰি আছোঁ জনগোষ্ঠীৰ মাজত। মই নিজে অকলে বহি এটা এটা জনগোষ্ঠীৰ মানুহ মাতি, কেতিয়াবা মাইনৰিটিৰ মাতিছোঁ, 100-150 একেলগে আহিছে, কেতিয়াবা আদিবাসী আমাৰ কমিউনিটিৰ আহিছে, কেতিয়াবা গোৰ্খাৰ আহিছে, কেতিয়াবা নাথযোগীৰ আহিছে, বিভিন্ন জনগোষ্ঠীৰ মানুহবিলাকক মাতি মই নিজে ঘণ্টা ঘণ্টা কথা পাতি আছোঁ আৰু তেখেতসকলৰ ইছ্যুবিলাক বুজি আছোঁ। আৰু আজি সবচে চেঞ্জিটিভ ইছ্যুটো আছিলে লেণ্ড ইছ্যু। লেণ্ডটো ডিজিটাইজ কৰা হ'ল আৰু 72,000 ফেমিলি আমাৰ দিনত। আমি জনাইছোঁ আপোনাক, যোৰহাটত উপস্থিত হৈছে NIAৰ দল। যোৰহাটৰ বিস্ফোৰণ কাণ্ডৰ তদন্ত কৰিব NIAই। বৃহস্পতিবাৰে সন্ধিয়া যোৰহাটৰ সেনা চাউনীত মিলিটেৰী ষ্টেচনত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, যি বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছে। এই বিস্ফোৰণক কেন্দ্ৰ কৰি অসম আৰক্ষী সঞ্চালক প্ৰধান আৰু আলফা স্বাধীনৰ মাজত সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছে। এটা পক্ষে আনটো পক্ষক চেলেঞ্জ দিছে। তেনে সময়তেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে 2-3টা গ্ৰেনেড নিক্ষেপ কৰিলেই অসম স্বাধীন নহয়। জানুৱাৰীত আলোচনাপন্থী আলফাৰ সৈতে চুক্তি হ'ব আৰু তাৰ পিছতেই প্ৰক্ৰিয়া আৰম্ভ হ'ব আলফা স্বাধীনক শান্তি আলোচনাৰ মজিয়ালৈ অনাৰ। আৰু এইবাৰ আমি দেখুৱাই আছোঁ আপোনাক যোৰহাটৰ বিস্ফোৰণৰ খবৰ, য'ত NIAৰ দল ইতিমধ্যে উপস্থিত হৈছে। আমি শেহতীয়া খবৰ লাভ কৰিম যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, NIAৰ কিমানজনীয়া দল উপস্থিত হৈছে, মিলিটেৰী ষ্টেচনলৈ যাব, বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিব, সবিশেষ খবৰ আপোনাৰ পৰা জানিব বিচাৰিম গৌতম। হয়, নিশ্চয়কৈ জয়ন্ত চাওক, যে কালি আমি সম্প্ৰচাৰ কৰিছিলোঁ যে সেনাবাহিনীৰ বোমা বম স্কোৱাডৰ এটা দল আহিছিলে, তাত দুখন অত্যাধুনিক গাড়ী আহিছিলে। তাত তেওঁলোকে সেই দলটোৱে ইয়াৰ যি বিস্ফোৰণস্থলী পৰীক্ষা কৰিছিল আৰু বিস্ফোৰণৰ যি উৎস, অৰ্থাৎ বিস্ফোৰণটো কিহৰ দ্বাৰা সংঘটিত হৈছিলে, সেই কথা কিন্তু নিশ্চিত ৰূপত ক'ব পৰা নাছিলে। তাৰ পাছত এই বিস্ফোৰণৰ তদন্ত কৰিবৰ বাবে ইতিমধ্যে NIAৰ এটা দল আহি উপস্থিত হৈছে। আৰু কিছু সময় পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ বিস্ফোৰণস্থলীত সেনাবাহিনীৰ সৈতে NIAৰ এগৰাকী বিষয়াই ইতিমধ্যে সেইসমূহ তদন্ত আৰম্ভ কৰিছে। আৰু যিহেতু NIAৰ বিষয়াসকল এই ক্ষেত্ৰত অভিজ্ঞ, কিয়নো তেওঁলোকে উগ্ৰপন্থী কুটাঘাতমূলক কাৰ্যকলাপ সন্দৰ্ভতে তেওঁলোকে বিশেষকৈ তদন্ত কৰে, গতিকে সেনাবাহিনীৰ বম স্কোৱাড আৰু NIAৰ যিটো দল আহিছে তেওঁলোকে আৰক্ষীৰ সৈতে যুটীয়াভাৱে এই সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। আৰু বিশেষকৈ যিটো বিস্ফোৰণ সংঘটিত হৈছিলে, সেই বিস্ফোৰণটো প্ৰকৃততে কিহৰ দ্বাৰা সংঘটিত হৈছিলে, তাত গ্ৰেনেড নিক্ষেপ কৰা হৈছিলে নে IED আছিলে নে অন্য কোনো ৰাসায়নিক দ্ৰব্যৰ দ্বাৰা বিস্ফোৰণ সংঘটিত হৈছিলে, সেই কথা বৰ্তমানলৈকে নিশ্চিত হোৱা নাই। আৰু NIAৰ বিশেষজ্ঞ আৰু সেনাবাহিনীৰ বম স্কোৱাডৰ বিশেষজ্ঞ মিলি বৰ্তমান তদন্ত অব্যাহত ৰাখিছে সেয়া নিৰ্ণয় কৰিবৰ বাবে। আৰু জয়ন্ত, সমান্তৰালকৈ তিনিচুকীয়া, শিৱসাগৰ আৰু যোৰহাটৰ সংঘটিত ধাৰাবাহিক বিস্ফোৰণক লৈও NIAৰ দলটোৱে অসম আৰক্ষীৰ সৈতে তদন্ত আৰম্ভ কৰিব। আৰু যিহেতু আমি দেখুৱাইছিলোঁ যে প্ৰথমতে News18 অসম নৰ্থ ইষ্টেই আমি এই বাতৰি ব্ৰেক কৰিছিলোঁ বৃহস্পতিবাৰে নিশা, আৰু যিজোপা নাৰিকল গছৰ কথা আমি কৈ আছিলোঁ যে দ্বিতীয়জোপা নাৰিকল গছৰ কাষতেই সেই বিস্ফোৰণ সংঘটিত হৈছিলে, আৰু বৰ্তমান তাতেই যিটো NIAৰ বিষয়া তথা সেনাবাহিনীৰ বম স্কোৱাডকে ধৰি যোৰহাট আৰক্ষীৰ শীৰ্ষ বিষয়াই ইতিমধ্যে তাতে তদন্ত আৰম্ভ কৰিছে আৰু সেই স্থানতে বৰ্তমান তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আৰু হয়তো তাৰ পৰা চেম্পল সংগ্ৰহ কৰিব, কিয়নো বিস্ফোৰণস্থলী বিশেষভাৱে বেৰিকেড বনাই আগুৰি দিয়া হৈছিলে যাতে বিশেষজ্ঞ নহালৈকে যাতে তাত কোনো সোমাব নোৱাৰে। আৰু বৰ্তমান গৌতম, NIAৰ দল কেতিয়ালৈকে থকাৰ কথা, লগতে তেওঁলোক তিনিচুকীয়া, শিৱসাগৰলৈ যাব নে কেৱল যোৰহাটতে তেওঁলোকে তদন্ত কৰিব, সেই বিষয়ে কিবা সন্দৰ্ভত লাভ কৰিছে নেকি তথ্য?
হয় কৃপাঞ্জল চক এন আই এনে এটা সংস্থা যে তেওঁলোকৰ মুখপত্ৰ বাদ দি কোনো তেওঁলোকে মুখ নুখোলে আৰু তেওঁলোকে নিজৰ ষ্টাইলত কাম কৰে। গতিকে এন আই এ কেতিয়া শিৱসাগৰলৈ যাব বা তিনিচুকীয়ালৈ যাব বা যোৰহাটত কেইদিন থাকিব সেই সন্দৰ্ভত আমি বৰ্তমানলৈকে অজ্ঞ, কাৰণ এন আইৰ তৰফৰ পৰা বিবৃতি জাৰি কৰিলে সেই কথা জনা যাব। কিন্তু আমি এইটো কথা ক'ব পাৰোঁ যে এন আই বৰ্তমান ইয়াতে উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে আৰু মূল কথাটো এইটোৱে যে এন আই এ আৰু বোমা বিশেষজ্ঞসকল একেলগে মিলি এইটো কেতিয়ালৈ নিৰ্ধাৰণ কৰিব পাৰিব যে ইয়াত প্ৰকৃততে যি বিস্ফোৰণ সংঘটিত হৈছিলে সেই বিস্ফোৰণৰ আঁৰৰ কাৰণ কি আছিলে বা সেই বিস্ফোৰণ কিহৰ দ্বাৰা সংঘটিত কৰা হৈছে। কিন্তু আমি পুনৰবাৰ ক'ব বিচাৰিছো যে এই স্থানতে আমি যদি সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিছো যে ইয়াৰ কাষত যিজোপা এজোপা কঁঠাল গছ আছে নিশ্চয় লক্ষ্য কৰিছে, সেই কঁঠাল গছজোপাৰ কাষতেই সেই বিস্ফোৰণস্থলী হয়। কিন্তু জয়ন্ত লক্ষ্য কৰক, কৃপাজন লক্ষ্য কৰক যে ইয়াত যি টেম্পৰেৰী যিখন চালি আছে, এখন এজবেষ্টৰ চালি দিয়া আছে, তাৰ কাষতেই এজোপা কঁঠাল গছ আছে, তাৰ কাষত পুনৰ এখন টিঙৰ চালি আছে আৰু তাত যিসমূহ যিটো ঘৰ দেখা পাইছে তাতে খিৰিকীসমূহ গ্লাছৰ আছিলে। গতিকে যদিহে কোনো শক্তিশালী বিস্ফোৰণ হ'লহেঁতেন বা তাত যদি স্প্লিণ্টাৰ থাকিলেহেঁতেন সেই কথা আমি ইয়াৰ পূৰ্বেও উল্লেখ কৰিছো যে ক্ষতিসাধন হ'লহেঁতেন, বিশেষকৈ এই টিং যিসমূহ টিঙৰ চালি আছে বা এজবেষ্টৰ চালি আছে সেই চালিসমূহ ধ্বংস হ'লহেঁতেন আৰু আন নহ'লেও অৰ্থাৎ গৌতম যি কথা সেনা কৰ্তৃপক্ষই প্ৰকাশ কৰিছে যে মধ্যম প্ৰাবল্যৰ বিস্ফোৰণ সংঘটিত হৈছিল, হয়তো সেই মধ্যম প্ৰাবল্যৰে বিস্ফোৰণ ঘটাই আলফা স্বাধীনে নিজৰ শক্তি জাহিৰ কৰিব বিচাৰিছিল, যি ধৰণেৰে আৰক্ষী সঞ্চালক প্ৰধানক বাৰে বাৰে চেলেঞ্জ কৰি আহিছে সেই উদ্দেশ্যেৰে হয়তো এই মধ্যম প্ৰাবল্য বা কম প্ৰাবল্যৰ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল, যাৰ বৈশিষ্ট্যৰ বাবে বৰ্তমান অনুসন্ধান চলাই আছে বোমা বিশেষজ্ঞৰ দল আৰু এন আই দলে। হয় হয় নিশ্চয়কৈ জয়ন্ত চক, আলফা স্বাধীনৰ তৰফৰ পৰা যিসমূহ বিবৃতি ইতিমধ্যে জাৰি কৰা হৈছে বা তেওঁলোকে সংবাদ মাধ্যমৰ সৈতে যেতিয়া যোগাযোগ কৰিছিলে তেতিয়া এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে এইটো প্ৰমাণ কৰি দেখুৱাইছে যে ৰক্তপাত কৰাটো তেওঁলোকৰ লক্ষ্য নহয়, যিহেতু তেওঁলোকৰ লক্ষ্য হৈছে প্ৰত্যাহ্বান হৈছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়া, আৰু সেই হেতুকে তেওঁলোকে এইটো দেখুৱাব বিচাৰিছে যে তেওঁলোকে ইচ্ছা কৰিলে এনেধৰণৰ অতি সুৰক্ষিত স্থানসমূহতো বিস্ফোৰণ ঘটাব পাৰে আৰু স্প্লিণ্টাৰ নথকা বা এনেধৰণৰ নিম্ন ক্ষমতা সম্পন্ন বিস্ফোৰক তেওঁলোকে ইয়াতে বিস্ফোৰণ ঘটাইছে আৰু সেই বিস্ফোৰকৰ পৰিৱৰ্তে আই ডি এ হওক বা শক্তিশালী গ্ৰেনেডো ইয়াৰ স্থান ল'ব পাৰিলেহেঁতেন আৰু তেতিয়া হয়তো বহুত ক্ষয় ক্ষতি হ'লহেঁতেন। অৰ্থাৎ ইয়াৰ দ্বাৰা তেওঁলোকে আলফা স্বাধীনৰ তৰফৰ পৰা জনোৱা মতে যে তেওঁলোকে দেখুৱাব বিচাৰিছে নিজৰ ক্ষমতা যে যিকোনো দুৰ্ভেদ্য তেওঁলোকৰ নিৰাপত্তা বেষ্টনী ভেদ কৰি তেওঁলোকে আক্ৰমণ কৰিবলৈ সক্ষম আৰু যদিহে এই এনেধৰণৰ প্ৰত্যাহ্বান তেওঁলোকে গ্ৰহণ কৰিবলৈ সক্ষম বুলি ইতিমধ্যে বিবৃতি জাৰি কৰিছে আৰু এই কম প্ৰাবল্যৰ কম ক্ষমতাৰ যি বিস্ফোৰক তেওঁলোকে ব্যৱহাৰ কৰিছো বুলি ইতিমধ্যে জনাইছে, অৰ্থাৎ তাৰ বিপৰীতে অতি শক্তিশালী বিস্ফোৰকো তেওঁলোকে দিব পাৰিলেহেঁতেন বুলি তেওঁলোকে এক প্ৰকাৰ নিজৰ সেই শক্তিয়ে নিজৰ পাৰদৰ্শিতাই যেন দেখুৱাইছে আলফা স্বাধীনে, কাৰণ আপুনি কোৱাৰ দৰে নিৰাপত্তাৰ অভিজ্ঞ দুৰ্গৰ মাজতো বিস্ফোৰণ সংঘটিত কৰিব পাৰে আৰু সেয়াই কৰি দেখুৱালে তিনিটাকৈ স্থানত একেই পদ্ধতিৰে সেনা চাউনীত চি আৰ পি এফৰ চাউনীত এনেধৰণৰ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰি আৰক্ষীক চেলেঞ্জ কৰিছে, আৰক্ষী তথা সেনাৰ অস্তিত্বকো যেন ভেঙুচালি কৰিছে এনেকুৱা এখন ছবি এই মুহূৰ্তত প্ৰকাশ পাইছে যি ঘটনাৰ এন আই এ তদন্ত ইতিমধ্যেই আৰম্ভ কৰিছে। ধন্যবাদ গৌতম। দুপৰৰ সংবাদত লৈছো আন এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছো আৰু শিক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰি আছে। নাবালিকা ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰি মুকলি কৰি দিয়াৰ প্ৰতিবাদতে প্ৰতিবাদ সাব্যস্ত কৰিছে। শেহতীয়া কি আমি আৰু জানিম। ঋষেশ্বৰ বৰুৱা আমাৰ সৈতে সংযুক্ত হৈছে মৰাণৰ পৰা। ঋষেশ্বৰ, আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰতিবাদকাৰীসকলে কি কৈছে? হয় নিশ্চয়কৈ, ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আছো আৰু শিক্ষাৰ্থীসকলে আৰু ইয়াৰ পিছতে প্ৰশাসনৰ লোক আহিছিল আৰু ছাত্ৰ সমাজক আশ্বাস প্ৰদান কৰিছিল। আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ জানিব বিচাৰিম আছোৰ বিষয়ববীয়া আছে কি কি হৈছিলে, আচলতে কি বিচাৰিছে আপোনালোকে আৰু প্ৰশাসনৰ ফালৰ পৰা কি কোৱা হৈছে? কথাটো হৈছে এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীক যি বিদ্যালয়ৰ মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষগৰাকীয়ে যি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে, ছাত্ৰীগৰাকীয়ে নিজ মুখেৰে স্বীকাৰ কৰিছে। গতিকে এই কাৰ্যক আমি প্ৰথমবাৰে তীব্ৰ ভাষাৰে গৰিহণা প্ৰদান কৰিছোঁ।
আৰু গৰিহণাৰ যোগ্য। এগৰাকী অধ্যক্ষৰ দ্বাৰা এনেধৰণৰ কাৰ্য যদি সংঘটিত হয়, বিদ্যালয়খনত ছাত্ৰীসকল সুৰক্ষিত হ'ব কেনেকৈ, সুৰক্ষিত হ'ব কেনেকৈ? ছাত্ৰী আৰু অধ্যক্ষগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছিল, প্ৰশাসনে গ্ৰেপ্তাৰ কৰিছিল, গ্ৰেপ্তাৰৰ পিছত তেখেতক জামিন প্ৰদান কৰা হৈছে কেৱল মাত্ৰ প্ৰশাসনৰ দুৰ্বল ভূমিকাৰ কাৰণে। এই দুৰ্বল ভূমিকা যে প্ৰশাসনৰ ইমান এটা আচৰিত ধৰণৰ ঘটনা, এই ঘটনাৰ প্ৰশাসনে ইমান দুৰ্বল ভূমিকা কেনেধৰণে পালন কৰিব পাৰে, যাৰ কাৰণে অধ্যক্ষগৰাকীয়ে জামিন লাভ কৰিবলৈ সক্ষম হৈছে? চাৰ্জশ্বীটখন ইমান এখন নিম্ন পৰ্যায়ৰ চাৰ্জশ্বীট তৈয়াৰ কৰা হৈছে নেকি তেখেতৰ কাৰণে? গতিকে এই প্ৰশাসনৰ এই দুৰ্বল ভূমিকাক আমি তীব্ৰ ভাষাৰে গৰিহণা প্ৰদান কৰিছোঁ আৰু ছাত্ৰীগৰাকীক ন্যায় প্ৰদান কৰিব লাগে। এইগৰাকী অধ্যক্ষৰ বিৰুদ্ধে পূৰ্বতে মৌখিকভাৱে যথেষ্ট অভিযোগ আছে যে তেখেতৰ কাৰণে এগৰাকী ছাত্ৰীয়ে বিদ্যালয় এৰি দিব লগা হৈছে এনেধৰণৰ ঘটনাৰ কাৰণে। এই এনেকুৱা ধৰণৰ অভিযোগবিলাক কালক্ৰমত আমি দেখিবলৈ পাইছোঁ বা হৈ আছে এই কথাবিলাক। গতিকে আমি মৰাণ আঞ্চলিক ছাত্ৰসন্থাই তীব্ৰ ভাষাৰে আমি গৰিহণা প্ৰদান কৰাৰ লগতে বিষয়টো একেবাৰে গৃহ বিভাগ আৰু মুখ্যমন্ত্ৰী পৰ্যায়ে আমি তদন্ত বিচাৰিছোঁ, যাতে অতি শীঘ্ৰে এই অধ্যক্ষগৰাকী জেললৈ প্ৰেৰণ কৰিব লাগে। আৰু এই প্ৰতিবেদনৰ জৰিয়তে মুখ্যমন্ত্ৰীৰো আনকি দৃষ্টি আকৰ্ষণ কৰিবলৈ চেষ্টা চলাইছে, মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হওক এই বিষয়টো, আৰু তাৰ বাবেই এই ধৰণৰ প্ৰতিবাদ, যাতে এই প্ৰধান শিক্ষকগৰাকীক ৰেহাই দিয়া নহয়, উপযুক্ত শাস্তি প্ৰদান কৰা হওক, তাৰেই দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী। ঋষেশ্বৰ, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমি পৰৱৰ্তী সময়ত আৰু সংযুক্ত হ'ম আপোনাৰ সৈতে। ছাত্ৰী নিৰ্যাতনক কেন্দ্ৰ কৰি এনেদৰে উত্তাল হৈছে মৰাণ। আৰু ইয়াৰ সৈতে বিদায় লৈছোঁ দুপৰৰ সংবাদৰ পৰা। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।